নমস্কার বন্ধু বান্ধবী সকল, প্রবীণ চন্দ্র দাস চ্যানেলটোলৈ পুনৰবাৰ স্বাগতম জনালো। বহুতে এটা ভাল খবৰ আহিলে, ইন্দিৰা গান্ধী নেশ্যনেল অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা জুনিয়ৰ এছিষ্টেণ্ট কাম টাইপিষ্টৰ পদ মুকলি হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে কোৱালিফিকেশ্যন কিমান থাকিব লাগিব, এজ লিমিট কিমান ৰখা হৈছে আৰু এপ্লাই কৰাৰ লাষ্ট ডেট কেতিয়া, এই সকলোবিলাকৰ ডিটেইলছ এইটো ভিডিঅ'ত জনাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। পদবিলাকত এপ্লাই কৰিবলৈ হ'লে অনলাইন যোগে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ লাষ্ট ডেটটো ৰখা হৈছে 20 এপ্ৰিললৈকে এপ্লাই কৰিব পাৰিব। এই পদবিলাকত পে মেট্ৰিক্স লেভেল অনুযায়ী মান্থলি চেলাৰি দিয়া হ'ব। 19,900ৰ পৰা 63,200লৈকে মান্থলি চেলাৰি দিয়া হ'ব। বয়সৰ সময়সীমা ৰখা হৈছে 18 বছৰৰ পৰা 27 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু কেটেগৰী ৱাইজ এচ ৰিলেকশ্যন দিয়া আছে, এছ চি এছ টিবিলাকৰ বাবে 5 ইয়াৰ্ছলৈকে, অ' বি চিবিলাকৰ বাবে 3 ইয়াৰ্ছলৈকে, পি ডাব্লিউ বি ডি অ' বি চিবিলাকৰ বাবে 13 ইয়াৰ্ছলৈকে, পি ডাব্লিউ বি ডি এছ চি এছ টিবিলাকৰ বাবে 15 ইয়াৰ্ছলৈকে আৰু পি ডাব্লিউ ডিবিলাকৰ বাবে 10 ইয়াৰ্ছলৈকে এছ ৰিলেকশ্যন দিয়া আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব আৰু ইংলিছ টাইপিং কৰিব জানিব লাগিব 40 ৱৰ্ড পাৰ মিনিটৰ ভিতৰত আৰু হিন্দী টাইপিং কৰিব লাগিব 35 ৱৰ্ড পাৰ মিনিটৰ ভিতৰত। ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।